নমস্কাৰ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জানাইছো বাদ বিবাদ অনুষ্ঠান নতুন অতিথি আজি খণ্ডলৈকে স্বাগতম জানাইছো অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰী সঞ্জয় কিষাণ আছে আপোনাক নমস্কাৰ জানাইছো আৰু নিৰ্বাচন কেন্দ্ৰিক সমগ্ৰ দেশৰ লগতে উত্তৰ পূৰ্বাঞ্চল আৰু অসমত চুই গৈছে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন ইতিমধ্যে শেষ হৈছে দ্বিতীয় পৰ্যায় আৰু তৃতীয় পৰ্যায় সাংঘাতিক ধৰণৰ এটা ঢৌ চলি আছে আপোনালোকে নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি সকলো মন্ত্ৰী আৰু জ্যেষ্ঠ বিধায়ক বা বাকী নেতৃত্বই আৰম্ভ কৰিছে প্ৰথম পৰ্যায়ত পাঁচটা সমষ্টিত কেনেধৰণৰ হ'ল আপোনালোকৰ খুব ভাল এটা পৰিৱেশ আমি দেখা পালোঁ এইবাৰ নিৰ্বাচনত আচলতে প্ৰত্যেকটো জাতি জনগোষ্ঠীয় প্ৰত্যেকটো ধৰ্মাৱলম্বী লোকে এইবাৰ খুব সুন্দৰভাৱে অংশগ্ৰহণ কৰিছে এইবাৰ নিৰ্বাচনত আৰু আচলতে আমাৰ যিসকল কাৰ্যকৰ্তা আজি প্ৰায় দুবছৰমান আগতেই আমাৰ সাংগঠনিক স্থিতিটো শক্তিশালী কৰাৰ কাৰণে যিটো প্ৰয়াস কৰিছিলে তাত আমি যথেষ্ট সফলতা অৰ্জন কৰিছোঁ বুলি ক'ব পাৰি যাৰ কাৰণে প্ৰত্যেকটো বুথত আমি এটা খুব ভাল পৰিৱেশৰ মাজত নিৰ্বাচনটো সফলভাৱে আমি আগুৱাই লৈ যাব পাৰিলোঁ আৰু আচলতে আমি অলপ আশংকাটো আছিলোঁ যে আমাৰ বিৰোধীয়ে আমাক কিবা হল ঠেকত পেলাব নেকি বিশেষভাৱে ধানৰ কথাটো ভবা হৈছিল যে তেওঁ বাগিচা অঞ্চলত যথেষ্ট প্ৰভাৱ পেলাব নেকি প্ৰথম অৱস্থাত তেওঁলোকে তেনেধৰণৰ এটা ষড়যন্ত্ৰ ৰচনা কৰি পেলাই তেওঁলোকে বাগানত সোমাবৰ বাবে প্ৰয়াস কৰিছিলে আৰু বিশেষভাৱে তেওঁলোকে কিছু উঠি অহা ল'ৰাক তেওঁলোকে পইচা পাতি দি মদ পাতি দি তেওঁলোকে অকণমান চেষ্টা কৰিছিলে কিছুদিন তেওঁলোকৰ লগত এই যুৱকসকল সংগ দিলে যদিও পাছলৈ আমি দেখা পালোঁ যে তেওঁলোক বেক হৈ পেলাই আহিলে তো গতিকে আমি শেহতীয়াকৈ যিদিনাখন নিৰ্বাচনৰ আগমুহূৰ্তত আমি মন কৰিছোঁ যে লুৰিণজ্যোতিৰ লগতে হওক বা মনোজ ধানোৱাৰ লগতে হওক বহুবিলাক ল'ৰা তেওঁলোকে বেক হৈ পেলাই আহিলে কোনোবাই হয়তো আমাৰ লগত লগ দিলে আৰু কোনোবাই হয়তো তেওঁলোকে চাইলেণ্টলি বহি দিলে তো এনেকুৱা এটা পৰিৱেশ আমি দেখা পালোঁ যাৰ কাৰণে যিদিনাখন নিৰ্বাচন আচলতে অনুষ্ঠিত কৰা হ'ল সেইদিনাখন যিদৰে আমি ভাবিছিলোঁ যে তেওঁলোকে হয়তো আমাৰ যেনেকৈ আমাৰ যিটো তিনিচুকীয়া বিধানসভা সমষ্টি তাতে আমাৰ বুথ আছে 192টা সেই 192টাৰ ভিতৰত হয়তো তেওঁলোকে 20টামান বুথতো তেওঁলোকৰ টেবুল হয়তো লগাব পৰা নাই মানে ইমানে তেওঁলোকৰ দুৰৱস্থা আৰু ইয়াৰ পৰা অনুমান কৰিব পাৰি যে তেওঁলোকৰ একজেক্টলি ভোটটো আহে বুথৰ পৰা আৰু ভোটটো আহিবলৈ হ'লে তাত আমাৰ নিজস্বভাৱে এটা শক্তিশালী সংগঠন লাগিব আপুনি পইচা পাতি দি পেলাই কেইজনমান মানুহক আপুনি কামত লগাব পাৰে বা তেওঁলোকক ব্যৱহাৰ কৰিব পাৰে কিন্তু এটা এটা বুথত 1200-1500 ভোটাৰ থাকে আৰু তেনেস্থলত যিহেতু আমি বা আমাৰ চৰকাৰখনে প্ৰত্যেকটো বুথত যিসকল বিভিন্ন জাতি জনগোষ্ঠীৰ লোক আছে বিভিন্ন ধৰ্মাৱলম্বী লোক আছে তেওঁলোকৰ কাৰণে অতি শক্তিশালীভাৱে আমাৰ ফালৰ পৰা যিখিনি সেৱা আগবঢ়াবলগীয়া আছিলে সেয়া শিক্ষাৰ কাৰণেই হওক সেয়া স্বাস্থ্যৰ কাৰণেই হওক আপোনালোকৰ চৰকাৰখনে অৱশ্যে বাগানৰ ক্ষেত্ৰত বাগানৰ ৰাইজৰ ক্ষেত্ৰত বহুখিনি কাম কৰিলে যথেষ্ট কাম কৰিছে সেইখিনি ফালৰ পৰা যিখিনি কৰিলে সেইখিনিৰ জৰিয়তে আপোনালোকে এই লোকসভা নিৰ্বাচনত কিমানমান পাৰ্চেণ্ট আপোনালোকে নিশ্চিতভাৱে আমি এইবাৰ দেখিছোঁ যে যোৱা দিনবিলাকত যিদৰে আমি অকণমান কষ্ট কৰিবলগীয়া হয় চাহ বাগিচাবিলাকত গ'লে আমাক বিভিন্ন ধৰণৰ প্ৰশ্নৰে থকা সৰকা কৰে এই পৰিৱেশটোতে আমি এইবাৰ ক'তোৱে পোৱা নাই ধুনীয়াকৈ মানুহে আমাক আদৰণি জনাইছে তেওঁলোকে নিজেই দায়িত্ব লৈছে লাইনবিলাক চোৱা চিতা কৰিবৰ কাৰণে আমাৰ যিসকল লাইনৰ ল'ৰা আছে আমাৰ শ্ৰমিক ৰাইজ আছে সকলোৱে নিজেই দায়িত্ব লৈছে আৰু যিহেতু তেওঁলোকে আমাৰ সংগঠনৰ লগতো ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিলে আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে যোৱা দিনবিলাকত যিটো অসম চাহ মজদুৰ সংঘ তেওঁলোকৰ ভূমিকাটো অকণমান বেলেগ থাকে কিন্তু এইবাৰ যিহেতু অসম চাহ মজদুৰ সংঘ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ লগত একাকাৰ হৈ থাকিলে গতিকে তেওঁলোকো ওতঃপ্ৰোতভাৱে তেওঁলোকৰ যিমান তেওঁলোকৰ কাৰ্যকৰ্তা আছে তেওঁলোকে আপুনি কিমানমান দিব পাব বুলি আশা কৰে আমি মানে বাগিচাসমূহতো 80% ভোট আমিয়ে পাম এইটো প্ৰায় চিয়'ৰ হৈছে ঠিক তেনেকৈ গাঁৱতো আমি ভাল ভোট পাইছোঁ আৰু এইবাৰ আচলতে তিনিচুকীয়া পৌৰসভাৰ আমাৰ যোনটো তিনিচুকীয়া বিধানসভা তাতে 15টা ৱাৰ্ড আছে
আৰু এই 15টা ওয়ার্ডতে নাটো তাতে নরেনজ্যোতি ডাঙরিয়া প্রবেশ করব পাইলে না ধানুয়ারে প্রবেশ করব পাইলে আৰু আমি দেখিছো এবার নির্বাচন যে প্রায় 70-80% মানে পুলিং হয়েছে যাক মানে সেন্টার আসে বুথ আসে আর এইবিলাকত আমি 70-80% ভোট ভারতীয় জনতা পার্টি তাদের লাভ করবর কারণে সক্ষম হয়েছে ঠিক তেনেকে শহর অঞ্চলতো আমি আটাইতক বেশি ভোট আমি পাবর কারণে সক্ষম হয়েছ আর সেই সূত্রে আমি দাবি করব পো যে আমি তিনিচুকীয়া বিধানসভা সমষ্টিট 70,000+ আমি ভোট প্রদান করে পেলাই সর্বাধিক আমার তিনিচুকীয়া বিধানসভা সমষ্টির আমি আগুয়াই লো পারি আপনার ধর্মীয় সংখ্যালঘু মুসলমানের ভোট কিনা গুছি গেছে নাকি আপনার তাতে ধর্মীয় সংখ্যালঘু ভোট বেশি নাই এটা বা দুটা বুথ আসলে কিন্তু এইবার আচরিত কথা যে তেওঁলোকো যাবারও মূল যেটা বিধানসভা নির্বাচন আসলে তার তেওঁলোকৰ ভোট মই পাবর কারণে সক্ষম হয়েছিল আর এইবারও এইবারও মোর হিজুগুড়ি বলে কয় একটা এরিয়া তেওঁলোকৰ বসতি প্রধান আছে আর সেই হিজুগুড়ি এরিয়াটোর যে বুথ আছে সেই বুথটো এইবার আমি জিকিম খুব ভাল তেওঁলোকে ওলাই আহিছে ডিব্ৰুগড়ত গোটেই সমষ্টিটোত আপোনাৰ কিমানমান ভোটৰ মানে ব্যৱধানত সৰ্বানন্দ সোণোৱাল জিকিব বুলি এইটো আমি কৈ আহিছোঁ যে 4,00,000-5,00,000 ভোটৰ ভিতৰত সৰ্বানন্দ দা ওলাই যাব আৰু সেইটো হ'বলৈ গৈ আছে আচলতে আমি যিদৰে আশংকা কৰিছিলোঁ তেনেকৈ একো নহ'ল আৰু সেইকাৰণে আমি ভাবিছোঁ যে আমাৰ মই নিজেই মাৰ্ঘেৰিটা বিধায়কৰ লগত কথা পাতিছোঁ তেওঁ প্ৰায় 70-80,000 লিড থাকিব বুলি পেলাই কৈছে মই ডিপকৈ বিধায়কৰ লগত কথা পাতিছোঁ তেওঁ প্ৰায় 40-50,000 লিড থাকিব বুলি কৈছে আৰু এইবাৰ নতুনকৈ আমি যিটো মাকুম বিধানসভা পাইছোঁ মাকুম বিধানসভাটোতো আমাৰ যিসকল কাৰ্যকৰ্তা আছে তেওঁলোকে যথেষ্ট উদ্যমেৰে কাম কৰিছে যিহেতু নতুন এটা তেওঁলোকে বিধানসভা পাইছে আৰু সেইকাৰণে আমাৰ প্ৰত্যেকজন কাৰ্যকৰ্তা অতি শক্তিশালীভাৱে তাত নিজৰ দায়িত্ব পালন কৰিলে আৰু নতুন বিধানসভা হোৱাৰ পাছত যিদৰে তাত আমাৰ চৰকাৰখনে কাম কৰিছে আৰু সেইকাৰণে গাঁৱেই হওক চাহ বাগিচাই হওক বা মিউনিচিপালিটি মাকুম মিউনিচিপালিটি এৰিয়াই হওক সেইবিলাকতো ৰাইজে স্বতঃপ্ৰতভাৱে মুঠতে আপোনাৰ ডিব্ৰুগড় লোকসভা সমষ্টিটোত আপোনালোকে 4-5 লাখৰ ব্যৱধানত জয়ী হ'ব এতিয়া কথাটো হ'ল আপোনাৰ কংগ্ৰেছৰ যুৱৰাজ বুলি কয় অসমত ৰাহুল হেৰি গৌৰৱ গগৈ যোৰহাট লোকসভা সমষ্টিটো প্ৰতিদ্বন্দ্বিতা কৰিছে উবুৰি খাই পৰিছে কিন্তু দেখা গৈছে যে গৌৰৱ গগৈয়ে যিটো হাৰত প্ৰচাৰ চলালে তাৰ বিপৰীতে আপোনালোকৰ গোটেই চৰকাৰখন গৈ তাত সমবেত হ'ল যোৰহাট লোকসভা সমষ্টিত মুখ্যমন্ত্ৰীয়ে বহুবাৰ গৈছে একাধিকবাৰ কিমানবাৰ গৈছে কোনো হিচাপ নাই আৰু আপোনালোকৰ কেবিনেট মন্ত্ৰীসকল তাত উপস্থিত হৈ বাহৰ পাতি তাত নিৰ্বাচন চলালে এতিয়া এই ৰাহুল হেৰি আপোনাৰ গৌৰৱ গগৈ যিটো নেৰেটিভ পোষ্ট ইলেকশ্যন পোষ্ট মানে ভোটিং তাৰ পাছত যিটো নেৰেটিভ হৈছে দেখা গৈছে যে তেওঁলোক জয়ী হ'ব বা এনেধৰণৰ এটা প্ৰচাৰ চলিছে গোটেই প্ৰচাৰ নাই তেনেকে ধৰণৰ কোনো কথা নাই আমাৰ যিদৰে 5টা বিধান লোকসভা নিৰ্বাচনত 5টাকে গুৰুত্ব সহকাৰে লোৱা হৈছিলে ঠিক তেনেকৈ যোৰহাটকো যথেষ্ট গুৰুত্ব সহকাৰে লোৱা হৈছিলে আৰু সেইকাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰত্যেকটো আমাৰ অঞ্চলতে আহিছে আমাৰ ডিব্ৰুগড় লোকসভাত কেইবাবাৰো তেওঁ আহিছে ঠিক তেনেকৈ যোৰহাটতো তেওঁ কেইবাবাৰো গৈছে আমাৰ অন্যান্য সকলো তালৈকে গৈছে আমাৰ অন্যান্য মন্ত্ৰীসকলো তালৈকে গৈছে ঠিক তেনেকৈ আমাৰ ডিব্ৰুগড়লৈকে অন্যান্য মন্ত্ৰীসকল আহিছে আৰু আমি দেখিছোঁ যে গৌৰৱ গগৈ ডাঙৰীয়া তাতে যিমানে প্ৰচাৰ নচলে কিয় কিন্তু কংগ্ৰেছৰ যি যোৱা দিনবিলাকত তেওঁলোকৰ কাৰ্যকালত যিদৰে অসমীয়া ৰাজ্যক বিশ্বঘাতা কৰিছে তেওঁলোকে আৰু সাধাৰণ শ্ৰেণীৰ মানুহক যিদৰে তেওঁলোকে শোষণৰ মাজেদি চৰকাৰ চলাই যিদৰে বঞ্চিত কৰিলে আৰু বিশেষকৈ বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মাৱলম্বী লোকৰ মাজত যি সমন্বয় যি একতা ইয়াকো তেওঁলোকে নিক্ষেপ কৰি পেলাইছিলে আৰু ইত্যাদি কাৰণ দ্বাৰা আটাইতকৈ ডাঙৰ কথা যে এতিয়া অসমৰ মানুহে সমন্বয় বিচাৰে এতিয়া অসমৰ মানুহে শান্তি বিচাৰে আৰু এতিয়া অসমৰ মানুহে প্ৰগতি বিচাৰে আৰু তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনত এই সকলোবিলাক তেওঁলোকে পাবৰ কাৰণে সক্ষম হৈছে তেওঁলোকে শান্তিৰে বসবাস কৰিবৰ কাৰণে সক্ষম হৈছে তেওঁলোকে নিজৰ কাম কাজ নিজৰ ব্যৱসায় সুন্দৰভাৱে তেওঁলোকে আগুৱাই লৈ যাবৰ কাৰণে সক্ষম হৈছে আৰু এইবিলাক কথা সকলোৱে অনুভৱ কৰিছে
যে আজি যদি আমি 15 বছৰ আগৰ অসমখনক যদি আমি ভাবোঁ, তেতিয়াহ'লে আমি কেনেকুৱা এখন অসমত জীয়াই আছিলোঁ, সেই অশান্তি জৰ্জৰিত এখন অসম য'ত যিকোনো সময়ত ব্লাষ্ট হ'ব পাৰে, যিকোনো সময়ত ফায়াৰিং হ'ব পাৰে, যিকোনো সময়ত ৰোড ব্লক হৈ যাব পাৰে, এনেকুৱা এটা ভয়াৱহ পৰিস্থিতিৰ মাজত অসমৰ মানুহে ওলাই আহিছে আজি কংগ্ৰেছৰ চৰকাৰৰ দিনত। তো গতিকে এই কথাবিলাক সকলোৱে আজি অনুধাৱন কৰিছে আৰু সেইকাৰণে এখন প্ৰগতিৰ অসমক সকলোৱে লগ দি পেলাই ভাৰতবৰ্ষৰ বুকুত যাতে এখন শক্তিশালী ৰাজ্য হিচাপে আমি অসমখনক আমি নিৰ্মাণ কৰিব পাৰোঁ, সেই চিন্তাধাৰাৰে আজি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিদৰে অতি নিষ্ঠাপূৰ্বক দিনে ৰাতিয়ে কষ্ট কৰি পেলাই অসমত বসবাস কৰা প্ৰত্যেকটো জাতি জনগোষ্ঠীক লগত আগুৱাই লৈ যাবৰ নিমিত্তে যিদৰে তেওঁ দায়িত্ব পালন কৰিছে, ইয়াৰ প্ৰতি সকলোৱে আকৰ্ষিত হৈছে, সকলোৱে একেমুখে সমৰ্থন জনাইছে আৰু যাৰ কাৰণে আজি আমি বহুবিলাক চাহ বাগিচাই আছে, বহুবিলাক যোৰহাটতো যোৰহাট লোকসভা সমষ্টিতো বহু বাগান আছে। হয়, এতিয়া যোৰহাটত বাগানৰ ভোটাৰে ভোট দিলে নে নাই? নিশ্চিতভাৱে আপোনালোকে খবৰ কৰিব, আজি সোণাৰী সমষ্টিতে হওক বা অন্যান্য যিবিলাক বহুত বাগান আছে, 40-50খনকৈ একোখন সমষ্টিত বাগান আছে আৰু এই চাহ বাগিচাবিলাকত 80% মানুহে, কাৰণ তেওঁলোকে ইতিমধ্যে যিটো হাতৰ যিটো ছাপ আছে সেই ছাপটোক তেওঁলোকে ইতিমধ্যে উলিয়াই দিছে। আপোনালোকে জানে আজি যিকেইটা বছৰ যিকেইটা ইলেকশ্যন হৈ গ'ল, যোৱা লোকসভা নিৰ্বাচনে হওক বা বিধানসভা নিৰ্বাচনতে হওক, তাত সম্পূৰ্ণভাৱে চাহ বাগিচাৰ মানুহে 75-80% মানুহ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট দিলে। কাৰণ ভাৰতীয় জনতা পাৰ্টী চৰকাৰখনে আজি প্ৰথমবাৰৰ বাবে ৰাজনীতিৰ ক্ষেত্ৰখনৰ পৰা চৰকাৰীভাৱে কিবা যে পোৱা যায়, আমাৰ যিটো ভোট প্ৰদান কৰাৰ পাছত চৰকাৰে যে তেওঁলোকক গুৰুত্ব দিয়ে, এইটো তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনতহে পাইছে। তেওঁলোকৰ একাউণ্ট আজি নাছিলে, সেই একাউণ্টৰ লগত পৰিচয় কৰাই দিলে আমাৰ চৰকাৰখনে, তেওঁলোকে বেংক কি চিনি পালে আমাৰ চৰকাৰখনে, আৰু এই বেংকটো সহজ কথা নাছিল। আজি এই বেংকৰ একাউণ্ট খোলাই দিয়াৰ পাছত এই শ্ৰমিকসকলৰ জীৱন পদ্ধতিটোৱে পৰিৱৰ্তন হৈছে, কাৰণ যোৱা দিনবিলাকত তেওঁলোকৰ কোনো নিৰাপত্তা নাছিলে, বেংকত পইচা ৰাখিব নোৱাৰাৰ কাৰণে তেওঁলোকে য'তে ত'তে পইচা থ'বলগীয়া হৈছিলে, আৰু যিবিলাক পইচা তেওঁলোকৰ কোনোবাই হয়তো ক'ৰবাত হেৰাইছিলে, ক'ৰবাত কোনোবাই লৈ গৈছিলে, আৰু আটাইতকৈ ডাঙৰ কথা যে তেওঁলোকে গোটেই জীৱনটো যেতিয়া কাম কৰি পেলাই ৰিটায়াৰ্ড হৈছিলে, ৰিটায়াৰমেণ্টত তেওঁলোকক কেছ পইচা দিয়া হৈছিলে, আৰু কেছ পইচা যেতিয়া তেওঁলোকে অফিচৰ পৰা লৈ পেলাই আহোঁতে সেই মহাজনসকলে ৰাস্তাতেই তেওঁলোকৰ টকা পইচাবিলাক লৈ লৈছিলে, যাৰ কাৰণে তেওঁলোকে নিজৰ ভৱিষ্যতৰ কাৰণে, নিজৰ ল'ৰা ছোৱালীৰ কাৰণে তেওঁলোকে একো কৰিব পৰা নাছিলে। কিন্তু এতিয়া যেতিয়া একাউণ্টটো হৈছে, আমি গুৱাহাটীৰ পৰা ডাইৰেক্ট তেওঁলোকৰ একাউণ্টত আমি পইচা জমা কৰি দিছোঁ, তেওঁলোকে ইচ্ছা অনুযায়ী পঢ়াৰ কাৰণে কি পইচা খৰচা কৰিব তেওঁলোকে এটা হিচাপত পইচা কৰিছে, তেওঁলোকৰ ল'ৰা ছোৱালী বিয়া বাৰুৰ কাৰণে কি কৰিব তেওঁলোকে হিচাপত এটা পইচা খৰচা কৰিছে, কাৰোবাৰ যদি মাটি বাৰী আছে ঘৰটো অকণমান ঠিক কৰিব বা ঘৰ এটা বনাব তাৰ কাৰণে তেওঁলোকে ঠিক কৰিব, এটা নিৰাপত্তা তেওঁলোকে অনুভৱ কৰিছে, এইটো একোৱেই নাছিলে। আজি দেশ স্বাধীনতা লাভ হোৱাৰ পাছত কংগ্ৰেছে 60-70 বছৰ ৰাজত্ব কালত এই কথাবিলাক তেওঁলোকে কেতিয়াও নাভাবিলে। ব্ৰিটিছে এৰি যোৱাৰ পাছত লাইনৰ ৰাস্তাবিলাক বোকাময়ী থাকিলে, আমাৰ ককা দেউতা মা দেউতাসকলে সদায় বোকাতে অহা যোৱা কৰিলে, স্কুলত অহা যোৱা কৰা ল'ৰা ছোৱালীবিলাকে সদায় বোকাতে অহা যোৱা কৰিলে, আৰু তেওঁলোকে ভাবিও নাচালে যে বাগানৰ ৰাস্তাও কেতিয়াবা পকা কৰিব পাৰি। কিন্তু আমাৰ চৰকাৰেতো সম্ভৱ কৰিলে, আজি হয় আমি 100% পৰা নাই, কিন্তু আজি আমাৰ চৰকাৰখন বহুত দিন হোৱাও নাই, তাৰ মাজতে আজি কমচে কম মানে 70-80% ৰাস্তা আজি আমি চাহ বাগিচাসমূহত নিৰ্মাণ কৰিছোঁ। এতিয়া কৰিবলৈ কি কি বাকী আছে? মানে কাম বহুত কৰিবলগীয়া বাকী আছে। ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া বহুবিলাক তেওঁ আঁচনি প্ৰস্তুত কৰিছে চাহ বাগিচাৰ কাৰণে, আগন্তুক দিনবিলাকত বহু কাম কৰা হ'ব। ইতিমধ্যে যিদৰে আমাৰ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত সংৰক্ষণৰ ব্যৱস্থা কৰিছে, ইয়াৰ পৰা যথেষ্ট আমাৰ জনগোষ্ঠীটোৰ শিক্ষিত যুৱক যুৱতীসকলে লাভান্বিত হ'ব। ইতিমধ্যে আমি বিভিন্ন মানে ট্ৰেইনিঙৰ ব্যৱস্থাবিলাক চাহ বাগিচা অঞ্চলতো প্ৰসাৰ কৰিবৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়া পদক্ষেপ কৰিছে। প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত বাগানৰ ল'ৰা ছোৱালী ওলাই আহিছে এতিয়া? হ্যাঁ, নিশ্চিতভাৱে। ইতিমধ্যে আমি কোচিঙৰ ব্যৱস্থা কৰিছোঁ আৰু কোচিং আমাৰ চলিয়ে আছে, তাৰ কাৰণে আমি চৰকাৰীভাৱে আমি সম্পূৰ্ণভাৱে আমি পুঁজিৰ ব্যৱস্থা কৰিছোঁ আমাৰ যিসকল ল'ৰা ছোৱালী আছে। তো গতিকে ইয়াৰ পৰা আমি নিশ্চয় আমাৰ ল'ৰা ছোৱালীখিনি যথেষ্ট উপকৃত হৈছে। আজি হোষ্টেলৰ ব্যৱস্থা আমাৰ চৰকাৰৰ দিনতে হৈছে, আজি সম্পূৰ্ণভাৱে স্কলাৰশ্বিপৰ ব্যৱস্থা আমাৰ চৰকাৰৰ দিনতে হৈছে,
শিক্ষিত যুবক যুবতীসকলে কিবা এটা যাতে বাগানতে থাকি কৰিব পাৰে তাৰ কাৰণে ডালডাজ পানিকা আঁচনিৰ জৰিয়তে 25,000 টকাকৈ তেওঁলোকক দিছোঁ। ইতিমধ্যে আমি তেওঁলোকৰ একাউণ্টত দিছোঁ আৰু ইয়াৰ পৰা যথেষ্ট আমাৰ যুৱক যুৱতীসকলে উপকৃত হৈছে। আগৰ দিনতো এই ডিপাৰ্টমেণ্টটো আছিলে, কিন্তু গোটেই ডিপাৰ্টমেণ্টৰ টকাবিলাক তেওঁলোকে খাই দিছিলে। এইটো এইটো চহী মাৰি পেলাই টকাবিলাক শেহতীয়াকৈ উলিয়াই পেলাই চব টকা তেওঁলোকে খাই দিছিলে। এইবিলাক মনত আছে মানুহৰ, আৰু সেইকাৰণে একাকাৰ হৈছে। আজি এনেই হোৱা নাই, কংগ্ৰেছে যে আজি বাগানত সোমাবৰ কাৰণে সাহস কৰা নাই, এইবিলাকৰ কাৰণে তেওঁলোকে সোমাব পৰা নাই। গৌৰৱবোৰ সোমাব নোৱাৰিলে বাগানত, আৰু তেনেকৈ ধৰণৰ সোমাব পৰা নাই, কাৰণ তেওঁতো বাগানত কেতিয়াও যোৱাও নাই। এনেই কেতিয়াবা গৈ পেলাই ক'ৰবাত ঝুমুৰ নাচি দিছে, সেইটোতো নহয়। তেওঁলোকৰ অন্তৰৰ কথাখিনি তেওঁৰ আজি মানে ক'বলৈ মই বাধ্য যে তেওঁৰ দেউতাক ইমান দিন অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব আছিলে, তেওঁতো ডাইৰেক্ট কৈ দিছিলে যে হয় আমি মালিক গোষ্ঠীৰ পৰা পইচা লৈ পেলাই আমি ইলেকশ্যন খেলিছোঁ। কিমান ডাঙৰ কথা কৈ দিছিলে এইটো, আৰু সেই কথাটো যেতিয়া তেখেতে কৈ দিছিলে তাৰ পাছত মালিক গোষ্ঠীয়ে ক'ৰবাত যদি অকণমান কিবা ডেভেলপমেণ্টৰ কামো কৰিছিলে তেওঁলোকে কাম কৰিবৰ কাৰণে বাদ দিছিলে। কাৰণ আমি যেতিয়া কংগ্ৰেছক ইলেকশ্যন খেলিবৰ কাৰণে পইচা দিবলগীয়া হৈছে, তো গতিকে আমি কিবা কাম কৰিম, তেনেকৈ এটা পৰিৱেশ তেওঁলোকে দিছিলে অসমৰ মানুহক, চাহ বাগিচাৰ মানুহক। নিৰ্বাচনৰ সময়ত যেতিয়া প্ৰচাৰ চলাইছিল মুখ্যমন্ত্ৰীয়ে এটা কথা বাৰে বাৰে কৈছিল যে গৌৰৱ গগৈয়ে ভাল কথা কয়, সংসদৰ মজিয়াত ভাল কথা কয়, কিন্তু কলিয়াবৰ সমষ্টিত, তেতিয়া কলিয়াবৰ সমষ্টিৰ ৰাইজৰ কথা বা সমস্যাৰ কথা নকয়, বা যোৰহাটত তেওঁৰ পিতৃও বহুবাৰ আছিল, তেওঁৰ খুৰাকো আছিল, যোৰহাটৰ কথাও কোনোদিন সংসদত কোৱা নাই, বা মণিপুৰৰ কথাহে তেওঁ সংসদৰ মজিয়াত কয়। আচলতে আৰু এটা কথা নেগেটিভ সৃষ্টি হ'ল যে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে তেওঁৰ পুত্ৰ গৌৰৱ গগৈক পেৰাচুট লেণ্ডিং কৰিলে অসমৰ ৰাজনীতিত, যাৰ ফলত কংগ্ৰেছৰ এই অৱস্থা হ'ল, এই কথাখিনি আচলতে সেইটো হয়। তেওঁ কোনোদিনেই এখন গাঁৱৰ পৰিৱেশ বা এখন চাহ বাগিচাৰ পৰিৱেশ আৰু চাহ উদ্যোগটোৰ লগত জড়িত সেই শ্ৰমিকসকলৰ যিখিনি সুখ দুখ এই বিষয়বিলাকৰ লগত তেওঁ কোনো ধৰণৰ অভিজ্ঞতা তেওঁৰ আচলতে নাই, আৰু সেইকাৰণে তেওঁ কোনোদিনেই এই বিষয়বস্তুসমূহৰ বিষয়ে তেওঁ হয়তো ক'ব পাৰিলেহেঁতেন, এইখিনি কথা তেওঁ নিশ্চয় ক'ব পাৰিলেহেঁতেন, কিন্তু এই বিষয়বিলাকৰ ওপৰত তেখেতক কোনোদিনে চাহ শ্ৰমিকসকলে মানে দেখা নাই যে তেওঁ এনেধৰণৰ কিবা কথা কৈছে। তো গতিকে সেইকাৰণে তেওঁ কোনো কাৰণতেই চাহ বাগিচাৰ মানুহৰ অন্তৰ জয় কৰিব পৰা নাই আৰু এইবাৰো পৰা নাই। তেওঁ যিদৰে উত্তৰ চাহ বাগিচাৰ মানুহে দিব লাগে এইবাৰ নিৰ্বাচনত তেনেধৰণৰ উত্তৰ পাঁচটা প্ৰথম পেজৰ প্ৰথম পৰ্যায়ৰ পাঁচটাৰ ভিতৰত আপোনালোকে কেইটা পাব? আমিতো পাঁচটাই পাম, কনফিডেন্স পুৰা, একদম 100% কনফিডেন্স। যোৰহাটত কিমানত জিকিব? যোৰহাটত আমাৰ হয়তো অলপ মাৰ্জিনটো কম থাকিব, অন্যান্য আমি যেনেকৈ ইয়াত কৈ দিব পৰা আছোঁ যে আমি প্ৰায় 4-5 লাখত আমি ডিব্ৰুগড়টো জিকিম, হয়তো যোৰহাটত অলপ কম হ'ব পাৰে, কিমানমান কমিব পাৰে, অলপ কমিব, কিন্তু জিকাটো আমি জিকিম। মানে বাকী আপোনাৰ কাজিৰঙাটো বহুত ভোটত জিকিম আমি, কাজিৰঙাত লখিমপুৰ, লখিমপুৰতো বহুত ভোটত জিকিম, তাৰপিছত শোণিতপুৰ, শোণিতপুৰতো, শোণিতপুৰতো বহুত ভোটত জিকিম আমি, শোণিতপুৰত। পাঁচটাৰ ভিতৰত আটাইতকৈ কোনটোত বেছি মাৰ্জিনত জিকিব? প্ৰথমটো ভাবিছোঁ ডিব্ৰুগড়টো আটাইতকৈ বেছি মাৰ্জিন থাকিব, ছেকেণ্ডটো লখিমপুৰত থাকিব, তৃতীয়তে আমাৰ শোণিতপুৰো ভাল মাৰ্জিন থাকিব, কামাখ্যাটাও এইবাৰ মানে আচলতে বহুত ভাল ভোটত জিকিব তেওঁ, তাতো যথেষ্ট চাহ বাগিচা আছে আৰু চাহ বাগিচাৰ মানুহে এইবাৰ মানে চাহ বাগিচাৰ হৈ আপোনালোকৰ চৰকাৰে কাম কৰাৰ প্ৰতিদান হিচাপে চাহ বাগিচাৰ 80% ভোটাৰে ভোট আপোনালোকক দিছে। আৰু বহুখিনি কথা পাতিবলগীয়া আছে, নিৰ্বাচন কেন্দ্ৰিক এটা চমু বিৰতি লৈ লৈছোঁ। বিৰতিৰ পিছত পুনৰ উভতি আহিছোঁ বাদ বিবাদ অনুষ্ঠানলৈ। আমাৰ সৈতে আছে অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া। প্ৰথম পৰ্যায়ৰ বিষয় লৈ পেলাই আমি কথাখিনি পাতিলোঁ। আপোনালোকে কৈছে, আপুনি কৈছে যে পাঁচখনৰ ভিতৰত পাঁচখনে পাব, এতিয়া দ্বিতীয় পৰ্যায়ত পাঁচখন আছে আৰু তৃতীয় পৰ্যায়ৰ তথা অন্তিম পৰ্যায়ত চাৰিখন আসন আছে। এতিয়া এই বাকী যি নখন হ'বলৈ গৈ আছে এইকেইখনত আপোনালোকৰ ফলাফল কেনেধৰণৰ হ'ব? মুখ্যমন্ত্ৰীয়ে কৈ আছে যে ধুবুৰীক বাদ দি বাকী আটাইকেইখনে পাব। আমাৰো ঠিক ধাৰণা তেনেকৈ, এইবাৰ নগাঁওটো আমি পাম, এইটো 100% চিয়ৰ হৈছে। নগাঁৱৰ কৰিমগঞ্জটো আমি পাম, যিহেতু তাত যিসকল মাইনৰিটি ভোটাৰ আছে তেওঁলোকেও এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে মতদান কৰিবৰ কাৰণে আগ্ৰহেৰে বাট চাই আছে। তেওঁলোকৰ যিহেতু মাইনৰিটিসকলৰ কাৰণেও আমাৰ চৰকাৰখনে যিখিনি কৰণীয় আছে সঠিকভাৱে তেওঁলোকৰ কাৰণেও কৰা হৈছে। গতিকে আমি দেখিছোঁ ইভেন ধুবুৰীটো আমি এইবাৰ যথেষ্ট মাইনৰিটিসকলৰ ভোট আমি পাবৰ কাৰণে সক্ষম হ'ম, আৰু সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া উপযুক্ত কথাকে কৈছে
যে হয়তো ধুবুরীর এক মুহূর্তলৈকে আমি যুঁজিম, হয়তো আমি ক'ৰবাত ফেলার হ'ব পাৰো, কিন্তু বাকীকেইটাত আমি সকলোতে আমি কিন্তু আগতেতো আপোনালোকৰ থিয়ৰিটো বেলেগ আছিল যে মুছলমানৰ ভোট আপোনালোকক বিজেপিক নালাগে বুলি কৈ আছিল, এতিয়া সিস্টেমটো বা আপোনালোকৰ স্লোগান চেঞ্জ হৈছে? কোনো কথা নাই, আসলতে দেশৰ নাগৰিক হিচাপে সকলোৰে এটো নৈতিক দায়িত্ব আছে ভোট প্ৰদান কৰাটো, আৰু তেনে ক্ষেত্ৰত সকলোৱে তো গণতন্ত্ৰৰ দেশ এখন ভোট সাব্যস্ত কৰিব লাগিব। তেনে ক্ষেত্ৰত আমি যিহেতু এটা ৰাজনৈতিক দল, আমি সবৰে ভোট আমি ল'বই লাগিব, তেনেকুৱা ধৰণৰ কথা এটা আছে। গতিকে খুব ভাল হ'ব, সকলো জাতি জনগোষ্ঠী সকলো ধৰ্মৰ লোকে এবাৰ আচলতে এখন শক্তিশালী ভাৰতবৰ্ষ নিৰ্মাণৰ অৰ্থে, এখন শক্তিশালী ভাৰতবৰ্ষৰ বুকুত অসমখনক শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ অৰ্থে এবাৰ সকলো একাকাৰ হৈ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোট প্ৰদান কৰিব, এইটো নিশ্চিত। ইলেকশ্যনৰ প্ৰায় 8-9 মাহৰ আগৰ পৰা দেখা গৈছিল যে বিৰ কংগ্ৰেছৰ নেতৃত্বত 16টাকৈ ৰাজনৈতিক দল একত্ৰিত হৈছিল। হয়, ইলেকশ্যন যেতিয়াই চমু চাপি আহি আছিল তেতিয়াই দেখা গৈছিল যে তেওঁলোকৰ মানে বিৰোধী ভাঙোন, এটাৰ পৰা এটাৰ কথা এইটোৱে নিমিলে, সিটোৰ কথা সিটোৰ লগত নিমিলে, আসনৰ লগত আসন ভাগ বতৰাক লৈ গ'লে শোৱা কামোৰা, পাছত যাই পেলাই লুৰিণ জ্যোতি গগৈক এখন আসন দিলে, বাকী কংগ্ৰেছে বাকীখনত খেলিলে, CPIM আউট হৈ গ'ল। তাৰপাছত দেখা গ'ল যে লুৰিণ জ্যোতিয়ে গগৈ আৰু অখিল গগৈ ছাপৰ্টটো দিলে আপোনাৰ ডিব্ৰুগড়ত, সাংসদ অজিত কুমাৰ ভূঞাও দিলে, কিন্তু বৰপেটাৰ ক্ষেত্ৰত দেখা গ'ল যে তেওঁলোক তাত নাই, যে দীপবায়নক তেওঁলোকে অপোজ কৰিছে। সেই মানে যি ভাঙোন, এই ভাঙোনটো কেনেকৈ হ'ল? আপোনালোকৰ কিবা ষড়যন্ত্ৰ আছে নেকি যে বিৰোধী একত্ৰিত হ'বলৈ আপোনালোকে নিদিলে? আগতে কোৱা হৈছিল, এইটো আগতে আমি ভাবি লৈছিলোঁ যে তেওঁলোকৰ এইটো বহুত ইলেকশ্যনৰ আগলৈকে এইবিলাক চব নিশেষ হৈ যাব। আৰু আচলতে এটা কথা কৈছোঁ, মোৰ ডিব্ৰুগড়ৰ ক্ষেত্ৰত, লুৰিণ জ্যোতিৰ ক্ষেত্ৰত, লুৰিণ জ্যোতি ডাঙৰীয়া যিদৰে অসমবাসীক বিশ্বঘাত কৰিছে, অসমীয়াক যিদৰে বিশ্বঘাত কৰিছে, সেইকাৰণে তেওঁক আজি বিশ্বঘাত কোনখিনি ক্ষেত্ৰত কৰিছে? বহু ক্ষেত্ৰত কৰিছে। আপুনি ক'ত কৰা নাই, আপুনি কওক না? তাৰমানে কংগ্ৰেছৰ লগত জাতিবাদী হৈ বিশ্বঘাতক বুলি কৈছে, সদ অসম ছাত্ৰ সন্থাৰ লগত থাকি পেলাই তেওঁ যিজন মানুহ দিনে ৰাতিয়ে কংগ্ৰেছক সমালোচনা কৰিলে, তেওঁ কা আন্দোলনৰ জৰিয়তে বিভিন্ন ধৰণৰ অভুৱা ভৰি পেলাই গোটেই অসমখনক জ্বলাই হাহাকাৰ অৱস্থা কৰিলে, য'ত 1,20,00,000 মানে হিন্দু বাংলাদেশীৰ কৈ পেলাই অসমৰ মানুহক উত্তেজিত কৰিলে, আমাৰ স্বাভিমান কলাক্ষেত্ৰ জ্বলোৱাৰ কাৰণে প্ৰয়াস কৰা হ'ল, মোৰ বন্ধু বিনোদ হাজৰিকাৰ ঘৰটোকে জ্বলাই পেলাই ৰাগ কৰি দিয়া হ'ল, মোৰ ঘৰখনক প্ৰায় 5-6 বাৰ জ্বলাবৰ কাৰণে টায়াৰ জ্বলাই পেলাই মোৰ ঘৰটোত দলিয়াই দিয়া হ'ল, মোৰ মানে পঞ্চায়তৰ অফিচ এটা সম্পূৰ্ণভাৱে জ্বলাই দিয়া হ'ল, এইবিলাকতো বিশ্বঘাত নহয়তো কি? অসমৰ মানুহক এনেধৰণৰ পৰিৱেশ এটা আনি পেলাই, গতিকে যেতিয়া তেওঁ আকৌ এজন কেনেকুৱাকৈ ব্যক্তি হ'ব পাৰে, কেনেকৈ মানুহ অসমৰ মানুহ তেওঁ গ্ৰহণ কৰিব? আজি 855 জন শ্বহীদৰ তেজৰ চেকুৰা এতিয়াও কংগ্ৰেছৰ হাতত আছে, সেই তেজ লগা হাতখনত যেতিয়া লুৰিণ জ্যোতিয়ে হাত মিলাই পেলাই ৰাজনীতিৰ নৈখন পাৰ হ'ব বিচাৰিব, অসমৰ মানুহে তেওঁক মানে গ্ৰহণ কৰিব নেকি বাৰু? তেওঁ নিজৰ গাঁৱৰ মানুহ এইবাৰ তেওঁ গ্ৰহণ কৰিব পৰা নাই, চাব আমি তেওঁৰ নিজৰ গাঁও যিটো বুথ আছে, সেই বুথটো আমি জিকিম এইবাৰ। গতিকে লুৰিণ জ্যোতি ডাঙৰীয়া বহুবাৰ বিশ্বাসঘাত কৰিছে, সেই অসম ছাত্ৰ সন্থাৰ দায়িত্বত থাকোঁতেও মানুহক বিশ্বাসঘাত কৰিছে আৰু ৰাজনীতিৰ পথাৰখনতো তেওঁ মানুহক বিশ্বাসঘাত কৰিছে। গতিকে তেওঁ আৰু বেছিদিন নিটিকে, তেওঁ টেঙা আম এবাৰ বিক্ৰী কৰিলে, দ্বিতীয়বাৰ কিন্তু তেওঁ টেঙা আম বিক্ৰী কৰিব নোৱাৰিব, আৰু তেওঁক সকলো সকলো ফালৰ পৰা মানুহে এতিয়া তেওঁক চিনি পাইছে যে লুৰিণ জ্যোতি মানুহটো তেওঁ ৰাজনীতিৰ বাবে, তেওঁক নিজৰ বাবে তেওঁ যিকোনো কাম কৰিব পাৰে, নহ'লেতো তেওঁ নিজৰ সিদ্ধান্তত অটল থাকিব লাগিছিলে, কংগ্ৰেছৰ সদায় বিৰোধে তেওঁ থাকিব লাগিছিলে, কিয় কংগ্ৰেছৰ বুকু চাটুটি পেলাই তেওঁ ৰাজনীতি পাৰ হ'ব বিচাৰিছে? যিজন মানুহে টেটু ফুলাই ফুলাই কংগ্ৰেছক গালি দিছিলে, সমালোচনা কৰিছিলে, ক'ত গ'ল এই মানে খিলঞ্জীয়াৰ কথা? কংগ্ৰেছে খিলঞ্জীয়াৰ কথা ক'ব নেকি? কংগ্ৰেছে আজি ইমান মানে বিশ্বাসঘাত কৰিলে, আজি দুখীয়া দৰিদ্ৰ শ্ৰমিক মানে মানে হেৰি কৃষক সকলোকে তেওঁলোকে মানে বিশ্বাসঘাত কৰিলে, বঞ্চিত কৰিলে, আৰু সেইসকলৰ লগত তেওঁ নিজৰ খালী নিজক মানে ৰাজনীতিৰ ক্ষেত্ৰখনত আগুৱাই লৈ যাবৰ বাবে তেওঁ এনেকুৱাবিলাক কৰিব আৰু অসমৰ মানুহে তেওঁ গ্ৰহণ কৰি থাকিব, এনেকুৱাতো হ'ব নোৱাৰে। মানুহ এতিয়া সচেতন, আৰু সেইকাৰণে অসমৰ মানুহে এতিয়া প্ৰগতি বিচাৰে, সেইকাৰণে অসমৰ মানুহে এতিয়া শান্তি বিচাৰে, সেইকাৰণে অসমৰ মানুহে এতিয়া সমন্বয় বিচাৰে, আৰু শান্তি প্ৰগতি সমন্বয়ৰ জৰিয়তে অসমখন আগবাঢ়িব। অসম জাতীয় দল, জাতীয় পৰিষদ, লুৰিণ জ্যোতি আৰু ৰাইজৰ দল দুইটা মাৰ্চ হ'বলৈ গৈ আছে। ইলেকশ্যনৰ আগতে তেওঁলোকে ঘোষণা কৰিছে যে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে, ইলেকশ্যনৰ পাছত তেওঁলোক এক হ'ব, দুই গগৈ এক হ'ব।
নাই সব তেওঁলোকে যিমানে যি হোক লাগে, কিন্তু অখিল গগৈ ডাঙৰীয়া নিজেই নেক্সট নিৰ্বাচনত তেওঁক দেখা পোৱা যাব কি নাই তাৰ সু উত্তৰ নাই। তেওঁ যিদৰে কামবিলাক কৰি গৈছে আচলতে, তো গতিকে তেওঁকো ইতিমধ্যে চিনাক্ত কৰিছে ৰাইজে, গতিকে তেওঁ কৰে এটা কয় এটা, গতিকে এইবিলাক আচলতে ৰাজনীতিত বহুত দিন তেনেকৈ ধৰণৰ কথাৰে টিকিব নোৱাৰি আৰু তেওঁলোকে নিটিকিব, গতিকে তেওঁলোকে যেনেকৈ যি নহওক কিয় শিৱসাগৰত যিখিনি উন্নতি হৈছে তেওঁ দাবী কৰে, অখিল গগৈয়ে দাবী কৰে যে তেওঁৰ তৎপৰতাত আচলতে গোটেইখিনি হৈছে। তেতিয়াহ'লে কংগ্ৰেছৰ দিনত ইমান দিন শিৱসাগৰ উন্নতিৰ দিশত কিয় আগবাঢ়ি নাবাঢ়িলে? আগতেতো তেনেকৈ ধৰণৰ আগবাঢ়িব লাগিছিলে, তেওঁৰ কোনো তৎপৰতা নাই। তেওঁ দেখোন সদায় আমাক অসহযোগিতা কৰে, ইমানখিনি কৰি দিয়াৰ পাছতো তেওঁ সদায় চৰকাৰখনক সমালোচনা কৰে, চৰকাৰখনক থকা সৰকা কৰিব বিচাৰে, ভুৱা কিছুমান কথাৰে মানে তেওঁ মানে পৰিৱেশটো নষ্ট কৰিব বিচাৰে, সেয়া সদনতে হওক বা সেয়া বাহিৰতে হওক বা সেয়া মিডিয়াৰ আগতো হওক, তেওঁ যি পৰিৱেশ দিছে আচলতে আমাৰ চৰকাৰৰ যথেষ্ট মহানতা আছে, যাৰ কাৰণে তেওঁ এনেধৰণৰ কথা কৈ থকাৰ, বিধায়কজন এনেকৈ কথা কৈ থকাৰ পাছতো মানে সেই সমষ্টিটোকে আজি অসমৰ অন্যান্য সমষ্টিতকৈ আটাইতকৈ বেছি গুৰুত্ব প্ৰদান কৰা হৈছে আমাৰ চৰকাৰৰ দিনত, সেইটো ডাঙৰ কথা। কিন্তু কংগ্ৰেছৰ অৱস্থা কি হ'বগৈ, কংগ্ৰেছৰ মানুহবিলাক আপোনালোকে কিয় ইমান লৈ গৈ আছে? নাই চাওক, এতিয়া আমাৰ দলটো অসমত বসবাস কৰা প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ প্ৰত্যেকটো ধৰ্মাৱলম্বী লোকক লগত লৈ পেলাই আজি অসমৰ বাবে কাম কৰিছে, আৰু তেনেক্ষেত্ৰত যদি আজি দলটোত আৰু কোনোবাই আহিব বিচাৰে, তেওঁলোকে দলটোক শক্তিশালী কৰিব বিচাৰে, তেনেক্ষেত্ৰতো আমাৰ কোনো আপত্তি হ'ব নালাগিব। কিন্তু কথাটো হ'ল যে ভাৰতীয় জনতা পাৰ্টীৰ নিজস্ব এটা লক্ষ্য আছে, ভাৰতীয় জনতা পাৰ্টীৰ নিজস্ব এটা মানে চিন্তাধাৰা আছে, সেই চিন্তাধাৰাৰ মাজত থাকি পেলাই ভাৰতীয় জনতা পাৰ্টীৰ অংশীদাৰ হ'ব লাগিব। মুখ্যমন্ত্ৰীৰ টাৰ্গেটটো 2026ৰ ভিতৰত কংগ্ৰেছত কোনো হিন্দু নাথাকিব আৰু 2032ৰ পাছত কোনো এগৰাকী মুছলমানেই কংগ্ৰেছত নাথাকিব বুলি কৈছে। আচলতে আপোনালোকৰ দলটো ইমান মানে মহান আৰু ইমান সাগৰ সদৃশ নেকি, চব আহিব আৰু আপোনালোকে সংস্থাপিত কৰিব? নিশ্চিতভাৱে দলটো যিমান শক্তিশালী হ'ব সিমানেই সকলোকে সংস্থাপিত কৰিব পাৰিব, যিমানসকল আহিব বিচাৰিব। নাই চাওক, আজি আমাৰ দলটোত বিভিন্ন ধৰণৰ মানুহ আহিছে, আৰু সেই হিচাপত যোনে আচলতে দলটো এনেকুৱা যে যোনে নিজৰ দায়িত্ব সঠিকভাৱে পালন কৰিব পাৰিব, তেওঁ নিজেই সংগঠনটোৰ কাৰণে যিদৰে ত্যাগ দিব পাৰিব, তেওঁ উপযুক্ত সন্মান পাব। সেইজন ব্যক্তি এজন সাধাৰণ ব্যক্তি হ'ব পাৰে, তেওঁ এজন সাধাৰণ গোটৰ কাৰ্যকৰ্তা হ'ব পাৰে, কিন্তু তেওঁ সেই সন্মানটো পাব যদিহে তেওঁ নিষ্ঠা আৰু সততাৰে দেশৰ প্ৰতি নিজক ত্যাগ দি পেলাই কাম কৰে, দলৰ প্ৰতি নিজক ত্যাগ দি পেলাই কাম কৰে, তেতিয়াহ'লে তেওঁ সেই সন্মানটো পাব, এইটো নিশ্চিত। মুখ্যমন্ত্ৰীয়ে যিখিনি কথা কৈ থাকে যে কংগ্ৰেছত তেওঁ দীৰ্ঘদিন আছিল আৰু কংগ্ৰেছত তেওঁ মানে লং টাইম ইনভেষ্টমেণ্ট আছিল আৰু সেই ইনভেষ্টমেণ্ট প্ৰয়োজন হ'লেই ইউজ কৰে, চ' সেয়ে কংগ্ৰেছৰ যিখিনি প্ৰয়োজন হয় নেতা আপোনালোকৰ দললৈকে লৈ আনে? নাই, ঠিক তেনেকৈ ধৰণৰ নহয়, এতিয়াও কংগ্ৰেছৰ বহু নেতা কংগ্ৰেছত আহি পেলাই কংগ্ৰেছ দলটোক জীয়াই ৰাখিবৰ কাৰণে অপ্ৰাণ চেষ্টা কৰি আছে, গতিকে মাজে সময়ে দুই এজন আহিবৰ কাৰণে প্ৰয়াস কৰিছে, তেওঁলোকৰ যি যদি তেওঁলোকে দলটোৰ প্ৰতি অন্তৰৰ সৈতে দলটোৰ যি চিন্তাধাৰা, দলটোৰ যি লক্ষ্য উদ্দেশ্য, ইয়াৰ ওপৰত যদি তেওঁলোকে কাম কৰিবৰ কাৰণে ওলাই আহিব বিচাৰিছে তেতিয়াহ'লে আমি আঁকোৱালি লৈছোঁ, তেনেকৈ অসুবিধা নাই। ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছ থাকিবগৈ? এইটোতো বৰ সন্দেহ আছে, কাৰণ তেওঁ যিদৰে য'তে ত'তে যিধৰণৰ কথাবিলাক কৈছে আচলতে তেওঁৰ কথাৰ কাৰণে আজি বহুতো কংগ্ৰেছীয়ে এটা বিৰোধগাৰ মনোভাৱ লৈ পেলাই আজি কংগ্ৰেছ এৰি দিছে, গতিকে মই নাজানো কিমান দিন টিকিব, মানে 2026লৈকে তাকেই নে কেনেবাকৈ আকৌ মুখ্যমন্ত্ৰী কোৱাৰ নিচিনাকৈ আহি যাব নেকি? নাই নাই, এইটোতো এতিয়াও আমি ক'ব নোৱাৰোঁ, তেনেকৈ ধৰণৰ কোনো কথা নাই। বাকী এতিয়া মানে বিৰোধী কি বুলি ক'ব, বিৰোধীটো থকাটো ভাল, গণতন্ত্ৰততো লাগে, নিশ্চিতভাৱে খালী বিৰোধীটো লাগিব, বিৰোধীটো লাগিবই, বিৰোধীটো থাকিলেহে মানে আচলতে এখন চৰকাৰ সঠিকভাৱে আগবাঢ়ে। সদায় বিৰোধী পৰ্যন্তা আছে, সেয়া বাহিৰতে হওক বা ভিতৰতে হওক, কিন্তু আপোনালোকেতো বিৰোধী শূন্যই কৰিব বিচাৰিছে। নাই, তেনেকৈ কোনো কথা নাই, বিৰোধী সদায় থাকিবই।
বিৰোধী শক্তিশালী হ'ব কাৰণে চেষ্টা কৰিল ষোল্লটা দল ৰাজনৈতিক দল কংগ্ৰেছৰ, কিন্তু আপোনালোকে মোটামুটি ৰাজনৈতিক ষড়যন্ত্ৰ আচলতে কোনো কাৰণতে কোনো ফালৰ পৰাই নিমিলা মানুহবিলাকে যেতিয়া মিলিবৰ কাৰণে চেষ্টা কৰে আচলতে তেওঁলোকৰ মানে অন্তৰত সেই ধৰণৰ চিন্তাধাৰা নাই যি চিন্তাধাৰা স্বীকাৰ কৰাৰ সামৰ্থ্য নাই যাৰ কাৰণে তেওঁলোকে দুদিন থাকিয়ে চেদিলে বেদিলে হৈ যায়। এই 14খনৰ ভিতৰত আপোনালোকে কিমান পাব? ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে হয়তো চমৎকাৰ হ'ব পাৰে, 14খনো হৈ যাব পাৰে, 14খনো হৈ যাব পাৰে বা হয়তো এখন আমি হাৰিব পাৰোঁ, কিন্তু হয়তো চমৎকাৰ হ'ব পাৰে। এবাৰ লোকসভা নিৰ্বাচনৰ পাছতে মানে হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটখন এটা নতুন ৰূপত গঠন কৰা হ'ব বুলি পেলাই মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ঘোষণা কৰিছে যে নতুন এটা টীম, শক্তিশালী টীম যি ছাব্বিছক নেতৃত্ব দিব, হয় কেনেধৰণৰ হ'ব বুলি আপুনি ভাবে? নিশ্চিতভাৱে ইতিমধ্যে আপোনালোকে দেখিছে যে বৰাকৰ পৰা আমাৰ এজন মন্ত্ৰী জ্যেষ্ঠ তেওঁ নাই, তেওঁ হেৰি হ'লগৈ। ঠিক তেনেকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এইটো চিন্তাধাৰাৰে নিশ্চিতভাৱে তেওঁ ভাবিছে আগন্তুক দিনত আৰু শক্তিশালীভাৱে অসমৰ ৰাইজৰ কাম কৰিবলগীয়া আছে, আৰু আমাৰ লক্ষ্য আছে যে ভাৰতৰ বুকুত আমাৰ অসমখনক 5খন ৰাজ্যৰ তুলনাত আমাৰ অসমখনকো সেই স্থান দিয়াবৰ বাবে। আৰু সেই উদ্দেশ্যে ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়া যথেষ্ট শক্তিশালীভাৱে পদক্ষেপবিলাক গ্ৰহণ কৰিছে, আৰু নিশ্চিতভাৱে আৰু তেনেধৰণৰ শক্তিশালী লোকক দায়িত্ব দিলে আৰু আমি শক্তিশালীভাৱে আগবাঢ়ি যাব পাৰিম। এতিয়া যিকেইজন আছে তাৰ পৰা তেওঁলোকৰ পৰা কোনোবা দূৰ হোৱাৰ সম্ভাৱনা আছে নেকি? সেয়াতো ক'ব নোৱাৰি, কাৰণ এখন ৰাজনীতি হয়, গতিকে সম্ভৱ হ'ব পাৰে, কাৰোবাক কটাব পাৰে, আৰু তাতো কোনো কাৰো আপত্তিও নাথাকিব যদি তেনেকৈ ধৰণৰ পৰিৱেশ আহে, নতুন মুখ আহিব আহিব পাৰে, ক'ব নোৱাৰি, এইটো ৰাজনীতি হয়। আপুনি কি মানে থাকিব বুলি ভাবেনে, মানে আপুনি কন্টিনিউ কৰিব যিখিনি কাম আপুনি কৰিছে? মোৰ ওপৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অতি বিশ্বাসেৰে যিটো দায়িত্ব দিছে, আৰু সদায় মই যিমানখিনি মই বুজি পাইছোঁ, যিমানখিনি মই কৰিব পাৰিছোঁ, সেইখিনি অতি নিষ্ঠা আৰু সততাৰে কৰিছোঁ। আৰু আটাইতকৈ ডাঙৰ কথা যে মই এখন চাহ বাগিচাৰ এখন শ্ৰমিক লাইনৰ পৰা ওলাই আহিছোঁ, তাৰ পৰা আজি মই বিধায়ক হোৱাটোৱে মোৰ বাবে এইটো এটা বহুত ভাবিব নোৱাৰা এটা কথা। তাৰ পাছত যেতিয়া মই মন্ত্ৰীত্ব পাইছোঁ, মন্ত্ৰীত্ব পাই পেলাই আজি শ্ৰমিক ৰাইজৰ কাৰণে নিজেই কাম কৰিছোঁ, সকলো শ্ৰমিক ৰাইজৰ কাৰণে দায়িত্ব পালন কৰিছোঁ, অন্যান্য যিখিনি দায়িত্ব দিছে সকলোবিলাক পালন কৰিছোঁ, তো গতিকে মোৰ বাবে এইটো বহুত ভাবিব নোৱাৰা এটা কথা। গতিকে নিশ্চিতভাৱে আগন্তুক দিনত আৰু নিষ্ঠা আৰু সততাৰে মোৰ দায়িত্ব পালন কৰি যাম মই, সেয়া মুখ্যমন্ত্ৰীৰ ওপৰতে এৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া নিশ্চিতভাৱে এটা বিশ্বাস আছে মোৰ ওপৰত, যাৰ কাৰণে সেই দায়িত্ব মোক পালন কৰিবৰ কাৰণে দায়িত্ব দিছিলে, কাৰণ আমাৰ চাহ জনগোষ্ঠীৰ পৰাই বহুকেইজন বিধায়ক আছে আপোনালোকে জানে, কিন্তু তাৰ ভিতৰত এই অভাজনকে দায়িত্ব দিছিলে মন্ত্ৰীত্ব। গতিকে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই মোৰ ওপৰত যি বিশ্বাস আৰু মোৰ ওপৰত যি আশীৰ্বাদ, এই কথা মই সদায় কেতিয়াও জীৱনত পাহৰিব নোৱাৰোঁ। আৰু নিশ্চিতভাৱে এজন এনে এজন ভাৰতবৰ্ষৰ এজন শক্তিশালী মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তলত কাম কৰাটো মোৰ বাবে এইটো এটা বহুত ডাঙৰ মানে এটা সুযোগ, আৰু মোৰ বাবে এইটো এটা বহুত ডাঙৰ সৌভাগ্য। বৰাকৰ পৰা নতুনকৈ এজনে পাব, তাৰপাছত ইফালে এইবাৰ পল্লৱ বসন্ত দাসে ইলেকশ্যন নাখিলে লোকসভা নিৰ্বাচনত, তেওঁক চাগে খুব সম্ভৱ এইবাৰ সংস্থাপিত কৰা হ'ব এইবাৰ? সেইটোতো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওপৰতে কথাটো আহিব, গতিকে তেওঁ যদি তেনেধৰণৰ চিন্তা কৰে, পল্লৱ লোচন ডাঙৰীয়া ইতিমধ্যে তেওঁ মন্ত্ৰীত্বৰ দায়িত্বও পালন কৰিছে, সংসদৰ দায়িত্ব তেওঁ পালন কৰিছে, গতিকে মুখ্যমন্ত্ৰী যি ভাবে সেয়াই হ'ব। উজনিৰ পৰা আৰু মন্ত্ৰী পাব নিশ্চিতভাৱে, বহুতেতো আশাবাদী এতিয়াও মন্ত্ৰীত্বৰ কাৰণে, সকলোকে মন্ত্ৰীত্ব লাগে, মুখ্যমন্ত্ৰী সম্পূৰ্ণ এক্তিয়াৰ বিষয়, তেওঁ ৰাখিব কাক দিব কাক। এইখিনি কথা আপুনি আমাৰ বাদ বিবাদ অনুষ্ঠানত ক'লে, পৰৱৰ্তী সময়ত আৰু কেতিয়াবা খুব সম্ভৱতঃ এই ৰাজনৈতিক বা কিছু বিষয় লৈ পেলাই আলোচনা কৰিম। এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ। বাদ বিবাদ অনুষ্ঠানটো আজিৰ খণ্ডতে ইমানেই, আৰু পৰৱৰ্তী খণ্ডত নতুন এগৰাকী অতিথি লৈ আপোনালোকৰ সন্মুখত আহিম। এতিয়ালৈ ইমানেই, নমস্কাৰ। নমস্কাৰ।